এই হিতাধিকারী চিন্তাধারার বাহিরত আমি কিছুমান অসমীয়া মানুহ ওলাই আহিব লাগিব, আমি কর্মেৰে কাম কাম কৰিব। মোৰ মতে হিতাধিকারী কথাটো ৰাজনৈতিকভাৱে চাব গলে ভাৰতৰ ৰাজনীতিৰ জীয়া বাস্তৱ। হিতাধিকারী ৰাজনীতি কৰি ৰাজনৈতিক দলসমূহ সফল হৈছে। উত্তৰ প্ৰদেশত বিজেপি সফল হৈছে, কৰ্ণাটকত কংগ্ৰেছ সফল হৈছে, বা এতিয়া বিজেপি শাসিত অঞ্চলত কৰিছে, ৰাজস্থানত এতিয়া কংগ্ৰেছে কাউণ্টাৰ কৰিবলৈ যথেষ্ট হিতাধিকাৰী আঁচনি উলিয়াই আনিছে। চ' ভাৰতবৰ্ষৰ দুৰ্ভাগ্য এইটোৱেই, কাৰণ আমাৰ ইমান বেছি আমাৰ বিলোদা মানে সীমাৰ সাৰ তলত থকা দুখীয়া লোকৰ কাৰণে এই হিতাধিকাৰী চিন্তাধাৰাটোৱে ভাৰতক গ্ৰাস কৰিছে। কিন্তু তাৰ মাজতো উন্নয়ন হৈ আছে। উন্নয়ন হৈছে তামিলনাডুত, উন্নয়ন হৈছে কৰ্ণাটকত, উন্নয়ন হৈছে গুজৰাটত। মই যিটো ক'বলগীয়া হৈছে, এটা হৈছে হিতাধিকাৰী মোৰ দৃষ্টিত, আকৌ মই এটা ৰাজনৈতিক মোৰ এটা ডেফিনেশ্যন অপজিশ্যন আছে। মই ক'ব খোজোঁ হিতাধিকাৰী হয় যি আঁচনিৰ পৰা বেনিফিট হৈছে তেওঁলোকে হিতাধিকাৰী। বাকী চাকৰিয়ালসকল মোৰ দৃষ্টিত হিতাধিকাৰী নহয়, তেওঁলোক চাকৰিয়াল, তেওঁলোকে কাম কৰে। তেখেতসকলৰ প্ৰতি সন্মান জনাই মই দুটামান কথা ক'ব খুজিছিলোঁ। মই নিজৰ জীৱনৰ কথা আজি মই লিখিছোঁ। মই প্ৰথমে চাকৰি কৰিছিলোঁ, নেটফিট কাম কৰিছিলোঁ, IELFSৰ কাম কৰিছিলোঁ, ভাৰতৰ বিভিন্ন ঠাইত কাম কৰিছিলোঁ, পাব্লিক ছেক্টৰতো কৰিছোঁ, প্ৰাইভেট ছেক্টৰতো কৰিছোঁ। কিন্তু মই যেতিয়া চাকৰি বাদ দিলোঁ, মোৰ জীৱনৰ এক নতুন এটা দিশ উন্মেষ হ'ল, আৰু মই নতুন কাম কৰিবলৈ পাৰিলোঁ, নতুন কাম দেশৰ কাৰণে। এতিয়া ভিয়েটনামত কিবা কৰি আছোঁ, গুৱাহাটী বেংককৰ ফ্লাইট আনিব পাৰিলোঁ, বা বহুখিনি এডুকেশ্যন টুৰিজিমৰ ক্ষেত্ৰত ব্যাপক কাম কৰিব পাৰিলোঁ, কাৰণ মই চাকৰিটো এৰিলোঁ। চাকৰি থাকোঁতে মই এইটো নিয়মত আছিলোঁ মই কথা এটা ক'ব নোৱাৰোঁ, লিখিব নোৱাৰোঁ, কাৰণ মই মুক্ত হ'লোঁ চাকৰি বাদ দি। আৰু কেইজনমান ধৰক মোৰ লগত 400 মানুহে কাম কৰে চাকৰি সৃষ্টি। মই এইটোৱে ক'ব বিচাৰিছোঁ যে চাকৰি বাদ দি মোৰ জীৱনৰ এক স্বাধীন জীৱন পালোঁ, 400 মানুহক চাকৰি দিব পাৰিলোঁ বা বিভিন্ন প্ৰকল্প কৰিব পাৰিলোঁ। মোৰ দৃষ্টিত হিতাধিকাৰী নহয়, মোৰ দৃষ্টিত ব্যৱসায় বাণিজ্যৰ সময় আহিছে। অসমীয়া জাতি ইমান দিনে চাওক, এই ৰাজনীতিৰ বুদ্ধত মই কথাখিনি কৈছোঁ, ৰাজনীতিকে ৰাজনীতি কৰিব আৰু ইয়াত সকলো দলে কৰিব। এতিয়া ধৰক হিমন্ত বিশ্ব শৰ্মাৰ হিতাধিকাৰী ৰাজনীতিৰ এজন পাৰ্গত শচীন তেণ্ডুলকাৰ এইটো ফিল্ডৰ, তেখেতে সৃষ্টি কৰিছে, তেখেতে কৰিছে হিতাধিকাৰী, ফলত এটা অৰ্থনৈতিক ইম্পেক্টো হয়, সেইখিনি টকা পইচা সমাজত আহে। কিন্তু এলেহুৱা হৈছে নেকি মানুহখিনি? কথাটো সঁচা। অসমীয়া মানুহবোৰ যদি গাঁৱত যাওঁ, মই শিৱসাগৰ কোঁৱৰপুৰৰ গাঁৱৰ ল'ৰা, গাঁৱত যেতিয়া গ'লে মই ফিল কৰোঁ যে মানুহবোৰে কেৰম খেলি থাকে, যে কেনেকৈ সেই টকা পইচা কিমান চৰকাৰী এইটো আঁচনি পাই কাম নকৰাকৈ চলিব পাৰি। সেই ফলস্বৰূপে বিশেষকৈ মোৰ অসমীয়া ভাই ভগ্নীৰ মাজত এইটো মই সমস্যা দেখিছোঁ। মিয়াসকলে এই সময়তে কাম কৰি তেওঁলোকে বহুত কাম কৰিছে। চ' গতিকে মই আজি এটা মেছেজ দিব খুজিছোঁ অসমীয়া মোৰ ভাতৃ ভগ্নীসকলক, যে হিতাধিকাৰী চিন্তাধাৰাৰ বাহিৰত এটা জীৱন আছে, এইটো জীৱন হৈছে উদ্যমিতাৰ জীৱন। আজি যে গুজৰাটৰ যিটো উন্নয়ন দেখিছোঁ, চৰকাৰলৈ চাই চাই উন্নয়ন হোৱা নাই, তামিলনাডু যিটো অনন্য, কৰ্ণাটকত কিমান এটা ৰাজনৈতিক যিটো মই দেখোঁ ইমবেলেঞ্চ থাকে, ৰাজনৈতিক এটা দুৰ্বল চৰকাৰ থাকে, কিন্তু তথাপিও কৰ্ণাটক দিনে দিনে আগবাঢ়ি গৈছে। কিয়? কাৰণ কৰ্ণাটকৰ ৰাইজে, কৰ্ণাটকৰ ইয়ং এণ্টাৰপ্ৰেনৰ্ছবোৰে নতুন কাম কৰিছে, বায়'টেকনলজি কৰিছে, IT ক্ষেত্ৰত কাম কৰিছে, কাম কৰি কৰি তেওঁলোকে চাকৰি সৃষ্টি কৰিছে আৰু অৰ্থনীতিৰ এটা সলনি কৰিছে। মই যদি ক'ব বিচাৰিছোঁ, এই হিতাধিকাৰী চিন্তাধাৰাৰ বাহিৰত আমি কিছুমান অসমীয়া মানুহ ওলাই আহিব লাগিব, আমি কৰ্মেৰে কাম কাম কৰিব, নিজে কাম কৰি, কোনোবাই কণী কৰিছে, কোনোবাই খেতি কৰিছে, আহিছে নতুন ল'ৰা, মই দেখিছোঁ আমাৰ কৌশিকতে এক্সপৰ্ট কৰিছে, কোনোবাই ইটা বনাইছে, এই ল'ৰাবোৰ ৰ'ল মডেল হ'ব লাগে। যিসকল ব্যক্তিয়ে চৰকাৰলৈ চাই নাচাই নিজৰ হাতেৰে কাম কৰিছে, কাৰণ আজিকালি ল' এণ্ড অৰ্ডাৰ ভাল, কানেক্টিভিটি ভাল, বজাৰ বাঢ়িছে, মই ভাবোঁ যে অসমীয়া মানুহৰ হাতৰ ৰেখা হাততে আছে। নিজ কৰ্মৰে এই হিতাধিকাৰী বাহিৰত গৈ এখন অসমীয়া সমাজ বঢ়াৰ কাৰণে মই অসমীয়া ডেকা চামক উদ্বুদ্ধ কৰাৰ চেষ্টা কৰিছোঁ। মই আকৌ কৈছোঁ ৰাজনীতি চলি থাকিব, মই কিন্তু চৰকাৰে ৰাজনীতি কৰিব মোৰ ডাউট আছে যে কংগ্ৰেছ আহিলে কংগ্ৰেছৰ ছিমিলাৰ ৰাজনীতি কৰিবলৈ বাধ্য হ'ব, কাৰণ গোটেই ৰাজনীতিটো তেনেকুৱা হৈছে। কাৰণ সেইদিনাখন কোনোবাজন কংগ্ৰেছৰ লিডাৰ কৈছে যে ইলেক্ট্ৰিচিটি ফি দিব পাৰি নেকি, নোৱাৰি দিব কষ্ট, বা বিজেপিয়ে যিখিনি কথা কৰে, কাৰণ এই গোটেই প্ৰক্ৰিয়াটো ৰাজনৈতিক পাকচক্ৰত পৰি আমি এলেহুৱা হৈছোঁ। ৰাজনৈতিক পাকচক্ৰত পৰি আমাৰ এই সপোনবোৰ নাইকিয়া হৈছে যে চৰকাৰী চাকৰি, চতুৰ্থ গ্ৰেডৰ চাকৰি, ফ'ৰ্থ গ্ৰেডৰ চাকৰি, ইঞ্জিনিয়াৰলৈ চাকৰি কৰি আছে, পষ্ট গ্ৰেজুৱেট স্নাতকোত্তৰ ল'ৰাই চাকৰি কৰিছে। অসমীয়া জাতিৰ কাৰণে দুৰ্ভাগ্য এই যিটো মেন পাৱাৰবোৰ, চাকৰি মেণ্টেলিটি, চৰকাৰী চাকৰি মেণ্টেলিটি। আৰু মই এটা কথা ক'ব খুজিছোঁ, এজন চৰকাৰী চাকৰিয়াল মুনাফা যিসকলে কৰাপশ্যন কৰি বহুত টকা পইচা কৰে, তেওঁলোকে এখন ঘৰ কিনিবলৈ, এটা গাড়ী কিনিবলৈ সদায় ভয় খাই থাকে। মই কৈছোঁ নিজে ব্যৱসায় কৰক, মই নিজে মোৰ যে ডাঙৰ টাউন অভাৰ আছে, বেংকৰ লোন লওঁ, ডাঙৰ ঘৰ বনাইছোঁ, ডাঙৰ গাড়ী কিনিছোঁ ক'বলৈ নাই, নিজৰ আয় টেক্স দি পেলাই যদি আপুনি কাম কৰে জীৱনটো শান্তিত থাকিব পাৰিব। চ' মই এইটো ক'ব বিচাৰিছোঁ নতুন চামৰ,
যে হিতাধিকাৰী চিন্তাধাৰা পাহৰি নিজৰ হাতেৰে নিজৰ কাম কৰক, প্ৰকল্প কৰক, মানুহক চাকৰি দিয়ক, অসমৰ ভৱিষ্যত সেইখিনিতে। আৰু মিডিয়াৰ প্ৰতি মই এতিয়া অনুৰোধ জনাইছোঁ, এই সকল ৰোল মডেল হওক, এই ৰোল মডেলখিনি হয় যদি অসমীয়া চিন্তাধাৰা যদি সলনি হয়, ৰাজনীতি চলি থাকিব, তাৰ মাজত অসম কিন্তু আগবাঢ়ি যাব। তেতিয়াহে মই কৈছোঁ যে আমাৰ ৰাজ্যখনৰ এতিয়া অলপ কম্প্ৰেহেনচিভ ডেভেলপমেণ্ট কৰা ভাবিব হ'ল। অকল হিতাধিকাৰী কৰি এই ৰাজ্যখনৰ আমাৰ যিটো সপোন, আমাৰ যিটো মুখ্যমন্ত্ৰীৰ সপোন, অসমৰ দেশৰ ভিতৰত পাঁচখন শ্ৰেষ্ঠ ৰাজ্য কৰাৰ সপোন, এই সপোনটোৰ কাৰণে আমি আমাৰ গোটেই চিন্তাধাৰা অলপ ইনোভেটিভ চিন্তাধাৰা, অভিনৱ চিন্তাধাৰাৰ সময় আহিছে। প্ৰথম কথাটো হৈছে হিতাধিকাৰী ৰাজনীতি ভাৰতৰ ৰাজনীতিৰ বাস্তৱ। আজি বিজেপিয়ে কৰিছে, কাইলৈ কংগ্ৰেছেও কৰিব। চ' এই বিষয়টোলৈ মই এটা ডিটেইল যাব খোজা নাই, কাৰণ এইটো ৰাজনীতিক বাস্তৱ। কিন্তু তাৰ বাহিৰেও হিতাধিকাৰী ৰাজনীতিৰ মাজত আমি অসমখন কেনেকৈ আগুৱাই যাম, তাৰ ওপৰত আলোচনা কৰাৰ দৰকাৰ হৈছে। তাৰ আলোচনাৰ এইটোৱে কথা হৈছে যে স্বনিয়োজন, স্বনিয়োজনৰ চিন্তাধাৰা, স্বনিয়োজনৰ কাৰণে কিছুমান অভিনৱ চৰকাৰক মই এটাই অনুৰোধ আহ্বান জনাম যে হিতাধিকাৰী ৰাজনীতি দৰকাৰ, কাৰণ শাসন দৰকাৰ, তাৰ কাৰণে চৰকাৰে কৰক। কিন্তু তাৰ বাহিৰে এটা মেছিভ মুভমেণ্ট হ'ব লাগে মানুহৰ মাজত স্বনিয়োজন সৃষ্টিৰ কাৰণে। আৰু তাৰ লগে লগে চৰকাৰে এই যিটো ফেচিলিটিং এটমছফিয়াৰ, আমাৰ এটা এটা এটমছফিয়াৰ দৰকাৰ। কিন্তু অসমখন কিছুমান পজিটিভ সলনি হৈছে, উদ্যোগ আহিছে, অনাগত দিনত আৰু আহিব। কিন্তু তাৰ কাৰণে কিছুমান অভিনৱ চিন্তাধাৰা দৰকাৰ, অভিনৱ নেতৃত্বৰ দৰকাৰ, আৰু সেইখিনি কথা আলোচনা হোৱাটো দৰকাৰ। মই ভাবোঁ এই ৰাজনীতি চলি থাকিব, ৰাজনীতিৰ মাজত অসমীয়া মানুহে বুজিব লাগিব আমি আগবাঢ়ি যাব লাগিব, অসমীয়া ল'ৰাই বুজিব লাগিব যে বেছি আন্দোলন কৰি আমি একো নাপালোঁ, এতিয়া আমি কাম আৰু আন্দোলন কৰি আমি কিছুমান কাম কৰিব লাগে, কাম বেনিফিট ল'ব লাগে চৰকাৰৰ পৰা, আৰু দেশখন আগুৱাব লাগে।